নমস্কাৰ স্বাগতম জানাইছো ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিস ফ্যামিলি ওয়েলফেয়াৰ গ্ৰুপ 3 পদসমূহৰ ডকুমেন্ট ভেৰিফিকেশনৰ ডেটসমূহ ঘোষণা কৰা হৈছে নমস্কাৰ বন্ধুসকল মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপন চেনেল জব মেল আসাম যত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰি লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ নটিফিকেশন আপোনালোকে লাভ কৰিব পাৰে আৰু লগতে যদি ভিডিঅটো চাই ভাল পায় নিশ্চয় ভিডিঅটো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সহমন্দিৰ মানুহৰ মাজত ভিডিঅটো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅৰ পৰা উপকৃত হ'ব পাৰে বলক এটা ভিডিঅটো আৰম্ভ কৰোঁ ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিস ফ্যামিলি ওয়েলফেয়াৰ গ্ৰুপ 3 পদসমূহৰ ডকুমেন্ট ভেৰিফিকেশনৰ ডেটসমূহ পুনৰ ঘোষণা কৰা হৈছে ইতিমধ্যে ইয়াৰ ৰিজাল্টসমূহ ৰিটেন টেষ্টৰ ৰিজাল্টসমূহ ঘোষণা কৰা হৈছে বুলি আমি গম পাইছোঁ ইয়াৰ ৰিজাল্টসমূহ 30 জানুৱাৰী তাৰিখে ঘোষণা কৰা হ'ল যদিহে আপোনালোকে এতিয়াও ইয়াৰ ৰিজাল্টসমূহ চোৱা নাই ৰিজাল্টসমূহ চাব পাৰে 30/1/2020 তাৰিখে ৰিজাল্টসমূহ ঘোষণা কৰা হৈছিল যদি আপোনালোকে ৰিজাল্টসমূহ চোৱা নাই ইয়াৰ অফিচিয়েল ৱেবছাইটত গৈ ইয়াক চাব পাৰিব অফিচিয়েল ৱেবছাইটটো আপোনালোকে DHS ফ্যামিলি ওয়েলফেয়াৰ বুলি চাৰ্চ কৰিব লগতে আসাম বুলি লিখি দিব লগালগ আপুনি যিটো প্ৰথম লিংক খোল পাব সেইটোৱে হৈছে অফিচিয়েল চাইট চ' মই দেখুৱাই আপোনালোকে নিশ্চয় চাব পাৰিব বলক এখন নটিফিকেশ্যন আগতে নটিফিকেশ্যনখন চাই লওঁ কি কোৱা হৈছে বা ইয়াৰ ডেটসমূহ কি দিয়া হৈছে আৰু ভিডিঅ'টোলৈ আগবঢ়াৰ পূৰ্বে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যদিহে আপোনালোকে মোবাইলৰ পৰা কিছু এক্সট্ৰা ইনকম কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এপছ ডাউনলোড কৰিব পাৰে এপছটোৰ নাম আছে HELO HELO আৰু এপছটোৰ পৰা ব্যৱহাৰ কৰি আপুনি লাভ কৰিব পাৰে মাহে মাহে বহুত টকা 1000 টকাৰ পৰা ওপৰ আৰম্ভ কৰে ডেইলি আপুনি 1000 টকা ইনকম কৰিব পাৰে বুলি বেয়া নহয় আপুনি যিমানজন মানুহক ৰেফাৰ কৰিব সেই হিচাপত আপুনি ইয়াৰ ইনকম কৰিব পাৰে আৰু এই ভিডিঅ'টো কেনেদৰে আপুনি HELO এপছটো ব্যৱহাৰ কৰিব তাৰ সম্পৰ্কীয় এটা ভিডিঅ' এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত মই দি দিছোঁ কেনেদৰে ইউজ কৰে আৰু সেইটো আমাৰ ভগ্নী চেনেলে হয় সো আপোনালোকে যদি সেই চেনেলটো ভিডিঅ'টো চাব আৰু যদি চেনেলটো ভাল পায় চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এটা নতুনকৈ আমি টেক চেনেল ষ্টাৰ্ট কৰিছোঁ জব মেল আসামৰ ভগ্নী চেনেল টেক আপডেট ইন আসামিজ বুলি এটা নিউজ চেনেল আছে যিটো জব মেল আসামৰ ভগ্নী চেনেল সো আপোনালোকে সেইটো সাবস্ক্ৰাইব কৰিব পাৰে যদি আপোনালোকে ভাল পায় ভিডিঅ'সমূহ তাত টেক সম্পৰ্কীয় ভিডিঅ'সমূহ আমি আপলোড কৰোঁ আৰু এই যদি আপুনি HELO এপছটো ডাউনলোড কৰি ইনকম কৰিব বিচাৰে তেতিয়া HELO এপছৰ কিদৰে ব্যৱহাৰ কৰে এইটো দিয়া হৈছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত আৰু ডাউনলোড কৰিবলৈ ডাউনলোড লিংকটো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হৈছে আৰু এই HELO এপছটো ব্যৱহাৰ কৰি আপুনি এজনক ৰেফাৰ কৰি লাভ কৰিব পাৰে 300 টকা পৰ্যন্ত আৰু আপোনালোকে ডাউনলোড কৰাৰ পিছত ইণ্টাৰফেচটো এইদৰে খোল খাব চ' মই ইণ্টাৰফেচটো দেখাই দিছোঁ যদিহে আপোনালোকে কিয় অসুবিধা পায় তেতিয়াহ'লে আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে ব'লক বাকী ভিডিঅ'টোলৈ ঘূৰি যাওঁ এইটো হৈছে সেই নটিফিকেশ্যনটো যিটো নটিফিকেশ্যন আহিছে আৰু এই নটিফিকেশ্যনখনত লিখা হৈছে ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন ডেট দ্য কেণ্ডিডেট ফৰ দ্য পোষ্ট অফ ষ্টেনোগ্ৰাফাৰ ষ্টেনো টাইপিষ্ট হু ৱেৰ এবচেণ্ট ডিউৰিং দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ল 5/2/2020 অৰ্থাৎ 5 ফেব্ৰুৱাৰী 2020 তাৰিখে যি ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছিল সেই ডকুমেণ্ট ভেৰিফিকেশ্যন যিসকল এবচেণ্ট আছিল কাৰণ 30 তাৰিখে ৰিজাল্ট ঘোষণা কৰাৰ পিছত 6 দিনৰ ভিতৰত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা হৈছিল আৰু সেই ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ কাৰণে বহু কেণ্ডিডেটে গম নাপালে যাৰ ফলত ডকুমেণ্ট ভেৰিফিকেশ্যন এবচেণ্ট থাকিলে সেই হেতুকে পুনৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ সেই কেণ্ডিডেটসকলক অপশ্যন দিছে যিসকলে 5 তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যনত এবচেণ্ট আছিল কাৰণ এদিন ডকুমেণ্ট ভেৰিফিকেশ্যন অপশ্যন দিছিল আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন এবচেণ্ট আছিল সেইসকলৰ নতুন ভেৰিফিকেশ্যন অহা কাইলৈ অৰ্থাৎ 11 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব 15 ফেব্ৰুৱাৰীলৈকে 15 ফেব্ৰুৱাৰী 2020 তাৰিখৰ ভিতৰত তেওঁলোকৰ যি ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিস হেড অফিচ আছে হেড অফিচত গৈ তেওঁলোকে নিজৰ ডকুমেণ্টখন ভেৰিফিকেশ্যন কৰিব পাৰিব হেঙেৰাবাৰীত যি হেড অফিচ আছে হেড অফিচত গৈ আপোনালোকে নিজৰ ডকুমেণ্টখন ভেৰিফিকেশ্যন কৰিব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইম হৈছে 9:30 বজাৰ পৰা 5 বজাৰ ভিতৰত আৰু আপোনালোকে মোৰ ভইচটো কিছু বেয়া পাব পাৰে কিয়নো মোৰ চৰ্দি হৈ থকাৰ কাৰণে কিছু কথা স্পষ্ট হৈ উঠা নাই চ' তাৰ বাবে মই দুখিত আগন্তুক দিনত আপোনালোকে নিশ্চয় বেমাৰ ভাল হ'লে ভিডিঅ'বিলাক ভইচ কোৱালিটিটো ভাল পাব এতিয়া ভইচ কোৱালিটি কিছু পৰিমাণে বেয়া পাইছে আৰু মই অলপ খৰকৈ ক'বলগীয়া হৈছে কাৰণ সময়টো যাতে ৱেষ্ট নহয় চ' আপোনালোকে যদিহে এই পৰীক্ষাত পাছ কৰিছিল বা আপোনালোকে যদি এতিয়াও ৰিজাল্ট চোৱা নাই চ' অনুগ্ৰহ কৰি আপোনালোকৰ ৰিজাল্টসমূহ চাওক আৰু যদি পাছ কৰিছে তেতিয়াহ'লে ডকুমেণ্ট ভেৰিফিকেশ্যন যদি আপুনি কৰিছিল বা ভাল কথা যদি কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি 11 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনসমূহ কৰাই লওক 4 দিন সময় দিছে 4 দিনত আপুনি ডকুমেণ্ট ভেৰিফিকেশ্যনসমূহ কৰক ইয়াকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সহমন্দিৰ মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে ইয়াকৈ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ জয় অসম